এতিয়া চোৱা আমি যেতিয়া পাব্লিক টয়লেট ইউজ কৰিবলৈ যাওঁ তেতিয়া আমি ফাৰ্ষ্ট চাওঁ যে টয়লেটটো ক্লিন হয় নে নহয় চাফা হয় নে নহয় নেক্সট আমি চাওঁ তাত পানীৰ ফেচিলিটি আছেনে নাই এই দুটা যদি ফেচিলিটি আমি পাই যাওঁ বেচিক তেতিয়া আমি পাব্লিক টয়লেট এটা ইউজ কৰোঁ এতিয়া পাব্লিক টয়লেটটো ইউজ কৰাৰ পিছত আমি ধুনীয়াকৈ পানীৰে আকৌ পানী মাৰি ধুনীয়াকৈ চাফা কৰি থৈ গুচাওঁ ফ্লাছ কৰি থৈ আহোঁ ধুনীয়াকৈ চাফা কৰি থৈ আহোঁ যাতে আমাৰ নিক্স হোৱা ব্যক্তিসকলৰ প্ৰব্লেম নহওক বা টয়লেটটো চাফা হৈ থাকক নুগোন্ধক মানে আমাৰ এটা বেছিক এইটো কাম বুলি আমি ভাবোঁ আমি যিসকল ভদ্ৰ বান্ধো তেওঁলোকে আমি কৰোঁ কিছুমানে নকৰে এইটো তেওঁলোকৰ পাৰ্চনেল কথা আচলতে কৰিব লাগে এতিয়া কথাটো হৈছে মোৰ কথাটো হৈছে যে আমি টয়লেটটো ইউজ কৰাৰ পিছত পানী দি ধুনীয়াকৈ চাফা কৰি আহোঁ হয় কিন্তু আচলতে আমি টয়লেটটো ইউজ কৰাৰ আগতেও পানী দি চাফা কৰি ল'ব লাগে কাৰণ আমাৰ আগৰ যিসকল ব্যক্তিয়ে ব্যৱহাৰ কৰি গ'ল তেওঁলোকৰ কাৰোবাৰ হয়তো এনেকুৱা ইনফেকচিয়াছ কিবা ডিজিজ থাকিব পাৰে যোনটো আমাৰ শৰীৰলৈ আহি যাব পাৰে নহয়নে আৰু সেইটো কাৰণে মানে আমি কি ক'ব লাগে পানী প্ৰথমতে ব্যৱহাৰ কৰি প্ৰথমতে পানীৰে চাফা কৰি ল'ব লাগে তাৰপিছত ব্যৱহাৰ কৰি আকৌ আমি পানীৰে মানে চাফা কৰিব লাগে যে ফ্লাছ কৰিব লাগে আকৌ ব্যৱহাৰ কৰি আকৌ ফ্লাছ কৰিব লাগে তেনেকৈ কৰিলে আমি বহুত কিছুমান বেমাৰৰ পৰা হাত সাৰি থাকিব পাৰোঁ আমাৰ কিছুমান এনেকুৱা ধৰণৰ বেমাৰ আহি যায় গালে যোনবোৰ আমি গম নাপাওঁ যে ক'ৰ পৰা আহিব পাৰে হয়তো এনেকুৱা ধৰণৰ পাব্লিক টয়লেটৰ ইউজ কৰাৰ পৰাও আহিব পাৰে